দোস্ত মই ইউটিউব চেনেল এছ ষ্টইণ্টৰে স্বাগত দেখোন আপোন মানে আজি এক বহুত বঢ়িয়া টপিক যাকি আপোনালোকৰ নাচনাল এজুকেচন পলিচি বা আপোন মানৰ এন ইপি টু থাউজেণ্ড টুৱেণ্টি আপোনাৰ যা আটিকেল ৰচি তো আপোনাক মই ব্ৰিফলি আপোনাক ডিছকচন কৰিবি তাতে আপোনালোকৰ যি এজুকেচন পলিচি বা ছিষ্টমে আপোনাৰ কণ কণ চেঞ্জেছ আছে যে কি আপোনাৰ হায়াৰ এজুকেচন কিমা আপোন মানৰ যা ৰ যা আপোনাৰ টিচৰ পোষ্টিংকু নেকি তো আপোনাক ডিটেইলছ বাবদৰে মই জানে ব্ৰিফলি আপোনালোক দেৱি আপোনাৰ যা ইনফৰ্মচন ৰ নিহাতি ভাৱে আপোনাৰ ভিডিঅ'টি শেষ পৰ্যন্ত দেখন্তু তাৰমানে নিহাতি ভাৱে ভিডিঅ'কু চেয়াৰ কৰোঁ আৰু লাইক গোটেই গোটেই সৰ্বপ্ৰথমে ভিডিঅ'ৰে কৰোঁ তাৰ যদি চেনেল আপুনি ফাৰ্ষ্ট টাইম ভিউ কৰি থাকে চেনেলক সবসক্ৰাইব কৰি নাথাকে এবছক্ৰাইব কৰোঁ কাৰণ আমাৰ টিচৰ এজুকেচন বিষয়ে আপোনাৰ যাব লাটেষ্ট নোটিফিকেচন আপোনাৰ পাৰিব তাতে জব পাই পাৰিব তাৰ আপোনালোকৰ ক্লাছ আপোনাৰ মক টেষ্ট ফ্ৰি আপোনাৰ ପାଇପାରିବେ ଚାଲନ୍ତୁ ଡେରି ନୋକରି କ'ଣ ରହିଛି ଆପଣମାନଙ୍କର ବ୍ରିଫ୍ଲି ଆପଣଙ୍କର ଯାହା ବି ରହିଛି ଆପଣଙ୍କର କ୍ରାଇଟେରିଆ ତ ଆପଣମାନଙ୍କୁ ମୁଁ ଡିଟେଲସ୍ ଜଣେଇବି ଦେଖନ୍ତୁ କ'ଣ ରହିଛି ଆପଣମାନଙ୍କର ନୂଆ ଶିକ୍ଷାନୀତିରେ ଆପଣମାନଙ୍କର ବ୍ୟବସ୍ଥା ଗୁଡ଼ିକ ଆପଣମାନଙ୍କୁ ବ୍ରିଫ୍ଲି କହି ରଖୁଛି ପ୍ରଥମେ ଆପଣମାନଙ୍କର ରହିଛି ପଞ୍ଚମ ଶ୍ରେଣୀ ପର୍ଯ୍ୟନ୍ତ ମାତୃଭାଷା କିମ୍ବା ଆଞ୍ଚଳିକ ଭାଷାରେ ଆପଣମାନଙ୍କର ଶିକ୍ଷାଦାନଟା ବାଧ୍ୟତାମୂଳକ ଯାହାକି ଆପଣଙ୍କର ପଞ୍ଚମ ଶ୍ରେଣୀ ପର୍ଯ୍ୟନ୍ତ ମାତୃଭାଷାରେ ଆପଣମାନଙ୍କର ଶିକ୍ଷା ଦିଆଯିବ সেইপৰি ভাৱেৰে আপোনাৰ ষষ্ঠ শ্ৰেণীৰু আপৰ ধামূলক শিক্ষা আপোনাৰ প্ৰচলন কৰা ষষ্ঠ শ্ৰেণীৰুপৰিল পাঠ্যক্ৰমক আপোনাৰ হ্ৰাস কৰা যাকে আপোনাৰ যা আপোনাৰ চিলাবছা ত' তাৰ চিলাবচোন আপোনাৰ লিমিটেড কৰি দিয়া যাবপৰি তিনি নম্বৰতে আপোনাৰ দেখন্ত পিলা মানৰ ৰপৰ্ট কাৰ্ড কু আপোনাৰ সমন্নিত ৰিপৰ্ট কাৰ্ডে আপোনাৰ পৰিৱৰ্তন কৰাপ'ৰ্ট কাৰ্ডে আপোনাৰ পিলা মানৰ পৰীক্ষা নম্বৰ সৈতে ଦକ୍ଷତା ଓ କୌଶଳକୁ ଆପଣମାନଙ୍କର ମୂଲ୍ୟାଙ୍କନ କରାଯିବ ଆପଣଙ୍କର ଯେଉଁ ସ୍କିଲ୍ ଡେଭଲପମେଣ୍ଟ କେତେ ହେଉଛି ତ ତାକୁ ଆପଣମାନଙ୍କର ଦେଖାଯିବ ଏବଂ ଏହି ରିପୋର୍ଟ କାର୍ଡ଼ ଆପଣଙ୍କର ସମ୍ପୃକ୍ତ ବିଦ୍ୟାର୍ଥୀ ଶିକ୍ଷକ ଓ ସହପାଠୀମାନଙ୍କ ଦ୍ୱାରା ଆପଣମାନଙ୍କର ମୂଲ୍ୟାୟନ କରାଯିବ ସେହିପରି ଭାବରେ ଆପଣମାନଙ୍କର ଚାରି ନମ୍ବର ଅପଡ଼େଟ୍ ଦେଖନ୍ତୁ ଡ୍ରପ୍ ଆଉଟ୍ କିମ୍ବା ଅଧାରୁ ପାଠ ଛାଡ଼ୁଥିବା ପିଲାମାନଙ୍କୁ ସ୍କୁଲ ଆଣିବାର ବ୍ୟବସ୍ଥା ମଧ୍ୟ କରାଯିବ ତା ସହିତ ଆପଣମାନଙ୍କର ଶିକ୍ଷାନୁଷ୍ଠାନ ଗୁଡ଼ିକୁ ଗ୍ରେଡ଼୍ ସୁବିଧା ସହିତ ଆପଣମାନଙ୍କର ପ୍ରଶାସନିକ ଓ ଆର୍ଥିକ ସ୍ୱାଧୀନତା ନିହାତି ଭାବରେ ପ୍ରଦାନ କରାଯିବ ছ নম্বৰ দেখন্ত আপোনাক কৰি ৰখি বিশ্ববিদ্যালয় উচ্চ শিক্ষানুষ্ঠানৰ নাম লেখাইপৰাই সাধাৰণতে আপোনালোকৰ প্ৰৱেশিকা পৰীক্ষা কৰা দেখোন আপোনাৰ এপ্ৰে যি আপোনাৰ যি প্লছ টু লেবল যি পিনে পঢ়ু কি্ৰাজুচন লেভল পঢ়িব আপোনাৰ ফৰ্ম পকা আপোনালোকৰ দেখোন আপোনাক এণ্ট্ৰান এণ্ট্ৰান্স টেষ্ট আপোনাক দিব পাৰিব যোনভাৱে ভাৱে আপোনাৰ চি টি বি ই কি পি জিৰে আপোন মানৰ এণ্ট্ৰা হ'ল প্লছ থ্ৰী আপোনালোকৰ এণ্ট্ৰান্স কৰা আপোনালোকৰ নাচনাল টেকনিক এজেন্সী যা আপোনাৰ গোটেই এন টি এ গঠন কৰা ক'ম কৈছে দেখোন আপোনাৰ যি ৰ নূ শিক্ষানীতিৰে ঘৰৈ উ চৰকাৰ উচ্চ শিক্ষানুষ্ঠান লাগি গোটেই শিক্ষানীতি আপোনাৰ লাগু হ'ব তাতে নূ শিক্ষানীতিৰে আপোনালোকৰ এম ফিল পাঠ্যক্ৰমক আপোনাৰ বাদ দিয়া যাব অণ্ডৰ গ্ৰাজুট এটা পোষ্ট গ্ৰাজুট পি এইচ ডি স্তৰৰ পাঠ্যক্ৰম গুড়িক বহু বিষয়ক হ'ব আপোনাৰ যেতিয়া আপোনাৰ মানে এম ফিল আপোনাৰ বাদ দিয়া যাব যোন আপোনাৰ মষ্টৰ ইন ফিলোচফি তাৰ আপোনাৰ অণ্ডৰ গ্ৰাজুট আ পোষ্ট গ্ৰাজুট্ৰ আপোনালোকৰ মেঞ্চাই লেখাই বিষয় ৰখি দিয়া যাব সেইপৰি ভাৱেৰে দেখন্ত আপোনাৰ দেশৰ সমস্ত আপোনালোকৰ যি শিক্ষানুষ্ঠান গুড়িক গোটেই নিিয়ন্ত্ৰক বা ৰেগুলেটৰ দ্বাৰা আপোনালোকৰ পৰিচালিত হ'ব ইয়াৰ মেডিকা আপোনাৰ যি ৰ লিগা সম্পৰ্কিত শিক্ষানুষ্ঠান গুড়িক আপোনাৰ সামিল সেইপৰি ভাৱেৰে দেখন্ত আপোনাৰ যি ৰ বোৰ্ড পৰীক্ষা আপোনাৰ গুৰুত্ব হ্ৰাস কৰা আপোনাৰ জানি থাকে টেনথেৰে আপোনাৰ গোটেই বোৰ্ড পৰীক্ষা হ'ব লাচিত আপোনালোকৰ প্লছ টুৰে গোটেই বোৰ্ড পৰীক্ষা হ'ব ল' গুৰুত্ব পিলা মানে পিল আপোনাৰ যি যি বোৰ্ড পৰীক্ষাৰ যুৰুত্ব হ্ৰাস কৰি দিয়া যাব আপোনাৰ সম্পূৰ্ণ আপোনাৰ ধন্দা কৈন্দ্ৰিক আপ মানৰ শিক্ষা কুৰুত্ব দিয়া যাবপৰি ভাৱে দেখোন আঞ্চলিক ভাষাৰে আপোনালোকৰ ই কোৰ্চৰ বিকাশ কৰা আপোনাৰ ভিজুল লাভৰ উন্নতিকৰণ কৰা আপোনাৰ যি ন্যসনাল এজুকেশ্যন টেকন'ল'জি আপোনাৰ ফৰ্ম গঠন কৰাত দেখোন আগুৰু আপোনাৰ শিক্ষা ব্যৱস্থা থাকিলে প্লছ টু তাৰপিছত পিলা মানে প্লছ থ্ৰী কৰোঁ এবাৰ আপোনালোকৰ শিক্ষা ঢাঞ্চাটা হৈ যাব ফাইভ প্লি প্লছ প্ল ফ'ৰ ইয়াৰ অৰ্থ মই আপোনাক বুজাই দিয়ে দেখোন ফাইভ প্লছ থ্ৰী প্লছ থ্ৰী প্লছ ফ'ৰ আপোনালোকৰ দেখন্তু আপোনাৰ এই যে ৰ ফাইভটা আপোনালোকৰ প্ৰথমে আপোনাৰ তিনিবৰ্শ অংগনবাড়ী পাই ৰ ତାପରେ ଆପଣଙ୍କର ଦ୍ୱିତୀୟ ପର୍ଯ୍ୟନ୍ତ ରହିବ ପ୍ରଥମ ଦ୍ୱିତୀୟ ତାପରେ ଥ୍ରୀରେ ଆପଣମାନଙ୍କର ରହିବ ତୃତୀୟ ଚତୁର୍ଥ ପଞ୍ଚମ ତାପରେ ଥ୍ରୀରେ ଆପଣମାନଙ୍କର କଣ ରହିବ ନା ଷଷ୍ଠ ସପ୍ତମ ଅଷ୍ଟମ ତାପରେ ଆପଣମାନଙ୍କର ନବମ ଦଶମ ତାପରେ ଆପଣଙ୍କର ଏକାଦଶ ଦ୍ଵାଦଶ সেইপৰি ভাৱেৰে আপোনালোকৰ যি ৰ একাডেমিক বেক অফ আপোনাৰ ক্ৰেডিট বা আপোনাৰ এ বি চি ৰ আপোনাৰ কণ কৰা ব্যৱস্থা কৰা দেখোন সংস্কৃত ভাষা কোনো গুৰুত্ব দিয়া যাব তিনি ভাষা শিক্ষা ব্যৱস্থাৰে সংস্কৃতি এক পচন্দ ভাৱেৰে গ্ৰহণ কৰাদ্যালয় গুড়িক বহু ভাষা শিক্ষানুষ্ঠান ভাৱে আপোনালোকৰ বিবেচনা কৰাব তাৰপৰা লাষ্টক দেখন্তু পিলা মানৰ গণিত বিজ্ঞান বৃদ্ধিপাই আপোনালোকৰ গুৰুত্ব দিয়া যাব তাচিত কস্তুৰী বা গান্ধী যি বালিকা বিদ্যালয়ৰ আপোনাৰ শিক্ষাদান ব্যৱস্থা আপোনাৰ দ্বাদশ শ্ৰেণী পৰ্যন্ত আপোনাৰ বৃদ্ধি কৰা আও ডিজিপি ৰ প্ৰশত শিক্ষা খৰচ হ'ব আৰু নাও শিক্ষানীতিৰে প্ৰথম বৰ্ষৰ আপোনাৰ পঢ়া ছাডিলে আপোনাক প্ৰমাণপত্ৰ মিলিব তাৰমানে আপোনাৰ যি লাষ্ট চাৰিব আপোনাক কৈলি তো আপোনাৰ লাষ্ট চাৰিব আপোনাৰ শিক্ষা ছাড়িব আপোনাৰ মানে চাৰ্টিফিকেট পাইপাৰিব আগু ক'লা ন মানে জেনে পিলা প্লছ টু ফাৰ্ষ্ট ইয়াৰ পঢ়িছে মানে আও পঢ়িলা নাই তাৰ্টিফিকেট পাওঁ না কিন্তু এবাৰ আপোনাৰ চাৰ্টিফিকেট পাৰিব ইয়ে ৰচিছে আপোনাৰ কেন্দ্ৰ গাইডলাইন যাওঁক আপোনাৰ দেখা যাব কেতে আপোনাৰ ৰাজ্য দ্বাৰা এইটো আপোনাৰ কেতিয়াবা